নীলম জ্যোতিৰাজৰ কথা আৰু পাঠেৰে স্মৃতিৰ ভূগোলত যাযাবৰ শব্দস্ৰোত। শাওনৰ বৰষুণত তোমাৰ স্মৃতিৰ দস্তাবেজ তিতাৰ পিছতো তুমি টপাল হৈ মোৰ বুকুতে পৰা। আচ্ছা, ভালপোৱা ডায়েৰীত চিগাৰেট ধুপি উভতিব পাৰি নেকি তোমাৰ মোৰ সোঁৱৰণিৰ অজস্ৰ কথা কথা? এই ধৰা তুমিও জানা বুকুৰ বৃন্দাবনত ৰাধা আৰু কানাইৰ অৱস্থিতিৰ পিছতো কাৰ হৃদয়ত এতিয়াও বোলে শূন্যতাৰ ধুমুহা। ইমানৰ পিছতো ভালপোৱাবোৰ একেদৰেই ৰয়, ছেকেণ্ডৰ বাবেও ৰৈ নাযায় আক্ষেপৰ সমনীয়া। তোমাৰ বুকুৰ চহৰত কোনোবা অচিন কানাইয়ে বাঁহী বজালেও মোৰ কোনো আপত্তি নাথাকে তেওঁৰ অনামিকা আঙুলিত গোন্ধালে প্ৰেমৰ কবিতা। তোমাৰ শব্দকে উচ্চাৰণ কৰো অবিৰল অবিৰল। ইমানৰ পিছতো ভালপোৱাবোৰ একেদৰেই ৰয়। কথাবোৰ খুব জটিল নহয়, কথাবোৰ খুব সহজো নহয়। সহস্ৰ নৰকৰ পিছতো মই তোমাক চিনি পাওঁ। এই এন্ধাৰে শিল কৰিব নোৱাৰা উশাহতো তোমাক বিচাৰি পাওঁ। ইমানৰ পিছতো এটি ফেৰেঙৰিত তুমি নীৰৱ দৰ্শক হৈ থম থমকৈ বহি থাকা এছাতি সুৰুজমুখী অভিমান হৈ। মই তাই অথবা এই হাঁহিৰ খমখমীয়া সৰল ৰেখাত আজিও উপঙে সেই দুৰ্বদ্ধ চকু চুলি মেলা চঞ্চল দুপৰীয়া মিহি আঙুলিত চিয়াহীৰ বৰদৈ চিলা অথবা সেই ৰঙা ঠত চাহৰ। আচলতে ভাল লগা অথবা ভালপোৱাবোৰ এক চিৰন্তন নিচা। তাইৰ খপাত আবেলি এটি নীলা হৈ পৰিলেও স্বপ্নৰ উদ্যানত চিগাৰেট ধুপি লিখিব পাৰি সেউজীয়াৰ কবিতা। বুকুৰ বেঠিকাত সম্ভাষণ জনাব পাৰি সোঁৱৰণিৰ ভূগোল। হেৰুৱাবোৰৰ হাতত ধৰি কাহানি চোৱা নহয় প্ৰাপ্তিৰ আকাশ কাহানি। দুৰ্যোগে চানি ধৰা ৰাতিৰ শীতলতাত একোলা ফটিকা মুখত গুজি হয়তো কব পাৰি ভালপোৱাই মোৰ শূন্য কেনভাছত তেওঁৰ পেইণ্টিঙৰ খেয়ালি বাঁহী বাজিলে। তেওঁৰ বাউলি চলিত চিপচিপীয়া বিষাদৰ আবেলি এটি সৰিলেও তাই এটি খৰি কাজৈ হৈ খুটি থাকিলেও মোৰ বুকুৰ নিকটিন। মোৰ ৰাগলি ভালপোৱা, বুকুৰ বেলকনিত মোৰটো প্ৰিয় বিষয় আজিও স্বাধীনতা, আজিও স্বাধীনতা, আজিও স্বাধীনতা।